নমস্কাৰ মই লীনাই আপোনালোক সকলোকে এডুষ্টেশ্যনলৈ স্বাগতম জনাইছোঁ। ইয়াৰ আগৰ ভিডিঅ'টোত আমি আলোচনা কৰিছিলোঁ টিচিং লাৰ্ণিং প্ৰচেছ এণ্ড পেডাগজি আৰু আজি আমি আলোচনা কৰিম নেচাৰ এণ্ড কেৰেক্টাৰিষ্টিক্স অফ টিচিং। নেচাৰ অফ টিচিং, কেৰেক্টাৰিষ্টিক্স অফ টিচিং, টিচিং ভাৰ্চেছ কণ্ডিশ্যনিং, টিচিং এণ্ড ইনষ্ট্ৰাকশ্যন, টিচিং এণ্ড ট্ৰেইনিং, টিচিং এণ্ড ডক্ট্ৰিনেশ্যন এণ্ড MCQ কুৱেশ্যনছ ৰিলেটেড টু দিছ টপিক। এই গোটেইখিনি কথা আজি আমি আলোচনা কৰিম এই ভিডিঅ'টোত। তো শেষলৈকে আপোনালোকে ভিডিঅ'টো চাব আৰু এই বিষয়টোৰ ওপৰত আপোনালোকৰ কনচেপ্টটো ক্লিয়াৰ হৈ যাব বুলি আশা কৰিলোঁ। প্ৰথমতে চাওঁ আহক নেচাৰ এণ্ড কেৰেক্টাৰিষ্টিক্স অফ টিচিং। Teaching is a process that facilitates learning. Teaching is a social and cultural process which is planned in order to enable an individual to learn something in his life. অৰ্থাৎ টিচিং হৈছে এটা লাৰ্ণিঙক সুবিধা কৰি দিয়া, মানে শিকিবলৈ ল'ৰা ছোৱালীসকলক বা ষ্টুডেণ্টসকলক সুবিধা কৰি দিয়াৰ এটা পদ্ধতি, আৰু এইটো এটা ছ'চিয়েল লগতে কালচাৰেল প্ৰচেছ। আৰু ইয়াতে কি হয়, টিচিঙত ষ্টুডেণ্টছবিলাকে বা প্ৰত্যেক এজন ব্যক্তিয়ে নিজকে সামৰ্থ্যৱান কৰি তুলিব পাৰে কিছুমান কথা শিকাত বা বুজি পোৱাত। The nature of teaching is diverse. It may have various forms as formal, informal, directional, instructional, etc. অৰ্থাৎ টিচিঙৰ যোনটো প্ৰকৃতি বা নেচাৰ সেইটো বিভিন্ন ধৰণৰ হ'ব পাৰে। বিভিন্ন ধৰণে যিকোনো এজন শিকাৰুৱে শিক্ষা লাভ কৰিব পাৰে। ফৰ্মেল, ইনফৰ্মেল, ডাইৰেকশ্যনেল, ইনষ্ট্ৰাকশ্যনেল এইবিলাক কিছুমান প্ৰচেছ হয় টিচিঙৰ। মানে টিচিং অকল যে ফৰ্মেলেই হ'ব, স্কুল বা কলেজতেই ষ্টুডেণ্টে বা এজন ব্যক্তিয়ে শিক্ষা লাভ কৰিব তেনে নহয়। ইনফৰ্মেল ৱেটোতো সামাজিক প্ৰতিষ্ঠানত বা সমাজত থাকিও কিছুমান কথা শিকিব পাৰি। তো এইটো ভেৰিয়াছ ফৰ্মত আমি দেখিবলৈ পাওঁ। Teaching is an art as well as science, which means that a teacher firstly should have the knowledge, then possesses the skill it present it as well. টিচিঙক আৰ্ট বুলিও কোৱা হয় আৰু ছায়েন্স বুলিও কোৱা হয়, কাৰণ ফাৰ্ষ্টতে টিচাৰজনে সেই বস্তুটো জ্ঞানখিনি আহৰণ কৰি সেই একেধৰণে আকৌ শিক্ষাৰ্থীসকলৰ আগত প্ৰেজেণ্ট কৰিবলগীয়া হয়। ছ' এইটোক আমি আৰ্ট বুলি ক'ব পাৰোঁ। আৰু এটা কথা আৰ্ট বুলি কোৱাৰ যে টিচিংটো সদায় কি হয়, ইণ্টাৰেষ্টিং আৰু ক্ৰিয়েটিভ হ'ব লাগে। লগতে ছায়েন্স বুলিও কোৱা হয়, কাৰণ টিচিঙত সদায় লজিকেল কথাবিলাক থাকে, এক্সামিন থাকে। এই সকলোবিলাক লগ লাগি টিচিঙক আৰ্ট আৰু ছায়েন্স আমি দুইটাই ক'ব পাৰোঁ। The another nature of teaching is a social process. অৰ্থাৎ টিচিং হৈছে এটা সামাজিক পদ্ধতি। Teaching is undertaken for the society and by the society. টিচিং সদায় কাৰ বাবে প্ৰয়োজনীয়? ছ'চাইটিৰ দ্বাৰা আৰু ছ'চাইটিৰ বাবেই প্ৰয়োজনীয়। With ever-changing social ideas, it is not possible to describe exact and permanent nature of teaching. যিহেতু ছ'চাইটিৰ যোনটো সমাজৰ যোনটো ধাৰণা সেইটো সদায় সময়ৰ সোঁতত সলনি হৈ থাকে, আৰু লগে লগে যিহেতু গোটেই টিচিং প্ৰচেছটো সমাজৰ লগত কানেক্ট হৈ আছে, সেইবাবে সময়ৰ লগত টিচিঙৰ যোনটো নেচাৰ সেইটোও ছ'চাইটিৰ লগে লগে সলনি হৈ থাকে। সেইকাৰণে ইয়াৰ যিকোনো এটা পাৰ্মানেণ্ট নেচাৰ মানে ফিক্সকৈ আমি ক'ব পৰা নাযায়। And another thing is school is one of the important social institution. বিদ্যালয়সমূহ হৈছে এটা খুবেই প্ৰয়োজনীয় সামাজিক অনুষ্ঠান। টিচিঙৰ আন এক নেচাৰ হৈছে টিচিং ইজ এন ইণ্টাৰেক্টিভ প্ৰচেছ বিটুইন দ্য ষ্টুডেণ্টছ এণ্ড দ্য টিচিং চ'ৰ্চেছ which is essential for the guidance, progress and the development of the students. ছ' টিচিংটো হৈছে এটা ইণ্টাৰেক্টিভ প্ৰচেছ, অৰ্থাৎ লাৰ্ণাৰ আৰু শিক্ষকসকলৰ মাজত কমিউনিকেশ্যনটো খুবেই প্ৰয়োজনীয়। ইয়াৰ দ্বাৰাহে লাৰ্ণাৰসকলৰ পথ প্ৰদৰ্শন কৰিব পাৰি, তেওঁলোকৰ প্ৰগ্ৰেছ বা উন্নয়ন চাব পাৰি বা ডেভেলপমেণ্ট তেওঁলোকে কিমান ডেভেলপ কৰিছে, এই সকলোখিনি কথা ডিপেণ্ড কৰে দ্য কমিউনিকেশ্যন আৰু যোনবিলাক চ'ৰ্চেছ আছে টিচিঙৰ তাৰ মাজৰ যোনটো ইণ্টাৰেকশ্যন তাৰ ওপৰত ডিপেণ্ড কৰে। ছ' টিচিং ইজ বোথ কনচিয়াছ এণ্ড আনকনচিয়াছ প্ৰচেছ। অৰ্থাৎ টিচিং কনচিয়াছেও হ'ব পাৰে বা আনকনচিয়াছো হ'ব পাৰে। কনচিয়াছ লেভেলত আমি যোনবিলাক শিকোঁ, যেনেকৈ আমি কিবা এটা শিকিবলৈ বিচাৰোঁ, ইচ্ছাৰে আমি শিকিছোঁ, সেইটোক আমি কনচিয়াছ টিচিং বা কনচিয়াছ লাৰ্ণিং বুলি ক'ব পাৰোঁ। বাট আনকনচিয়াছলিও আমি বহুত বস্তু শিকোঁ, অৰ্থাৎ আমি যত্ন নকৰাকৈ অট'মেটিকলি আমি কিছুমান বস্তু শিকোঁ। মানে এক্সাম্পল হিচাপে যদি দিব যাওঁ, মাতৃভাষাটো আমি শিকিবলৈ চেষ্টা নকৰোঁ, কিন্তু নিজে নিজে সেই বস্তুটো আমি আয়ত্ব কৰোঁ। তেনেধৰণৰ শিকনক আমি আনকনচিয়াছ টিচিং বুলি ক'ব পাৰোঁ।
টিচিং ইজ ফ্ৰম মেমৰি লেভেল টু ৰিফ্লেক্টিভ লেভেল। টিচিং মেমৰি লেভেলৰো হ'ব পাৰে, যিসকলে মানে শিক্ষকসকলৰ পৰা ডিৰেক্টলি শিকে বা মনত ৰাখি যোনবিলাক শিকে, তাৰ পৰা ৰিফ্লেক্টিভ লেভেল অৰ্থাৎ নিজে গোটেইখিনি বস্তু আয়ত্ত কৰি নিজৰ জ্ঞান ব্যৱহাৰ কৰি যোনটো শিকে সেইটো ৰিফ্লেক্টিভ লেভেল অফ টিচিং। এতিয়া চাওঁ আহক দ্য কেৰেক্টাৰিষ্টিক্স অফ টিচিং। The foremost characteristics of teaching in general is to guide students. অৰ্থাৎ একেবাৰে মূল কেৰেক্টাৰিষ্টিক্সটো হৈছে ষ্টুডেণ্টসকলক গাইড কৰা। Teaching is a process where proper planning, organizing, implementation, evaluation, etc. are involved. টিচিঙৰ গোটেই প্ৰচেছটোত কি প্ৰয়োজন হয়? প্লেনিং, ফাৰ্ষ্টতে প্লেন কৰিব লাগিব যিকোনো এটা বস্তু শিকোৱাৰ আগতে, অৰ্গেনাইজেশ্যন, বস্তুবিলাক অৰ্গেনাইজ কৰিব লাগিব, আৰু নতুন কিবাকিবি ইমপ্লিমেণ্টেশ্যন, কি বস্তু নতুন দৰকাৰ, বা ইভালিউশ্যন, এই গোটেইবিলাক বস্তু প্ৰয়োজনীয় টিচিঙত। The another characteristics of teaching is system of action. Teaching is a system of actions varied in form and related to content and learners' behavior under the prevailing physical and social conditions. অৰ্থাৎ যোনটো system of action মানে গোটেই প্ৰচেছটোৰ যোনটো একশ্যন, কাৰ্যপ্ৰণালী, সেইটো কিহৰ ওপৰত ডিপেণ্ড কৰে? লাৰ্ণাৰসকলৰ বিহেভিয়াৰ আৰু গোটেই ছ'চিয়েল কণ্ডিশ্যনটোৰ ওপৰত গোটেই প্ৰচেছটো ডিপেণ্ড কৰে। Subjected to analysis and assessment. Teaching can be analyzed and assessed, and analysis and assessment provide feedback for further improvement. সদায় টিচিং গোটেই প্ৰচেছটোক এনালাইজ কৰিব পাৰি, পৰ্যবেক্ষণ কৰিব পাৰি, এছেছমেণ্ট কৰিব পাৰি, আৰু এই এছেছমেণ্টৰ দ্বাৰাহে যদি কিবা সমস্যা আছে গোটেই টিচিং প্ৰচেছটোত, তাক প্ৰয়োজন অনুসাৰে তাক ইমপ্ৰুভ কৰিব পৰা যায়। যিকোনো ধৰণৰ বা গোটেই প্ৰচেছটো চেঞ্জ কৰিব পৰা যায়, বা গোটেই প্ৰণালী যোনটো ব্যৱহাৰ কৰি শিক্ষাদান কৰি থকা হৈছে সেই প্ৰণালীটোও কেতিয়াবা সাল সলনি ঘটাব পাৰি আফটাৰ দ্য এনালাইচিছ এণ্ড এছেছমেণ্ট অফ দ্য প্ৰচেছ অফ টিচিং। Another characteristics of teaching is it is a process of development and learning. Teaching গোটেই প্ৰচেছটো কিহৰ কাৰণে প্ৰয়োজন? ডেভেলপমেণ্টৰ কাৰণে। And it cause a change in behavior. আৰু টিচিঙে কি কৰে? গোটেই মানুহৰ ব্যৱহাৰ, গোটেই বস্তুটোত চেঞ্জ এটা আনে। যেতিয়া লাৰ্ণাৰসকলে বহুত বস্তু শিকে বা জ্ঞান আহৰণ কৰে, তাৰ দ্বাৰা তেওঁলোকে নিজৰ বিহেভিয়াৰত চেঞ্জ আনিব পাৰে বা উন্নতি সাধন কৰিব পাৰে। Teaching is a continuum of training, conditioning, instruction and indoctrination. গোটেই টিচিং প্ৰচেছটোৱে হৈছে ট্ৰেইনিং, কণ্ডিশ্যনিং, ইনষ্ট্ৰাকশ্যন আৰু ইনডক্ট্ৰিনেশ্যনৰ এটা প্ৰচেছ। আৰু এতিয়া আমি চাম এই গোটেই শব্দবিলাকৰ মাজত টিচিঙৰ কি সম্পৰ্ক আৰু কি পাৰ্থক্য দেখা যায়। নেক্সট টপিকটোলৈ যোৱাৰ আগতে এইখিনিতে এটা ইম্পৰ্টেণ্ট ইনফৰ্মেশ্যন দিব বিচাৰিছোঁ। আহিবলগীয়া আছাম টেটৰ হাইস্কুল টেট আৰু HS টেটৰ পেপাৰ 1 আৰু লগতে আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ বাবে আমি আমাৰ ৱেবছাইট আৰু এপ্লিকেশ্যনত বিভিন্ন কোৰ্ছ উপলব্ধ কৰাইছোঁ। দুইটা কোৰ্ছৰে ইনিচিয়েল প্ৰাইচ বেলেগ বেলেগকৈ 2499, যদিও বৰ্তমান দুইটা কোৰ্ছতে 50% অফাৰ চলি আছে, অৰ্থাৎ এটা কোৰ্ছ আপোনাৰ 1249 ৰুপিজত উপলব্ধ। লগতে এতিয়া আৰ্লি বাৰ্ড অফাৰ চলি আছে ফাৰ্ষ্ট 100 ষ্টুডেণ্টৰ বাবে। তাৰ বাবে যদি আপোনালোকে স্ক্ৰীণত দেখা পোৱা মোৰ কুপন কোড LENA20 অৰ্থাৎ লিনা 20 ব্যৱহাৰ কৰে, তেন্তে পুনৰ এটা 20% ডিছকাউণ্ট পাব। তেতিয়া প্ৰতিটো কোৰ্ছৰে প্ৰাইচ হ'ব 999 ৰুপিজ। অৰ্থাৎ আপুনি যদি যিকোনো এটা কোৰ্ছ এনৰল কৰিব বিচাৰে তেন্তে এনৰলমেণ্ট ফিজ 999 হ'ব, আৰু যদি দুয়োটা কোৰ্ছ একেলগে এনৰল কৰিবলৈ বিচাৰে তেতিয়া ইয়াৰ প্ৰাইচ হ'ব 1998 ৰুপিজ। কোৰ্ছৰ লিংক এইটো ভিডিঅ'ৰে ডেছক্ৰিপশ্যনত আৰু পিন কমেণ্টত উপলব্ধ হ'ব। গতিকে এই অফাৰটো চলি থাকোঁতে আপোনালোকে কোৰ্ছসমূহত এনৰল কৰি ল'ব পাৰিব। Separation of teaching from other similar processes. প্ৰথমতে চাওঁ আহক কণ্ডিশ্যনিং ভাৰ্চেছ টিচিং। মানে কণ্ডিশ্যনিং আৰু টিচিঙৰ মাজৰ কি ডিফাৰেঞ্চ আছে? ফাৰ্ষ্ট ডিফাৰেঞ্চটো হৈছে টিচিং আৰু কণ্ডিশ্যনিঙৰ মাজত স্ক'প অফ টিচিং ইজ ব্ৰডাৰ। অৰ্থাৎ কণ্ডিশ্যনিঙতকৈ টিচিঙৰ যোনটো পৰিসৰ সেইটো যথেষ্ট বহল। নেক্সট ওৱান ইজ এইম অফ টিচিং ইজ টু ডেভেলপ অফ পটেঞ্চিয়েল। আৰু টিচিঙৰ লক্ষ্য কি? যোনবিলাক সম্পন্ন বা সম্ভাৱনাপূৰ্ণ লাৰ্ণাৰ আছে তেওঁলোকৰ উন্নয়ন সাধন কৰা। আন ডিফাৰেঞ্চসমূহ হৈছে ৰিএনফৰ্চমেণ্ট ইন টিচিং ইজ নট নেচেচেৰী। অৰ্থাৎ টিচিঙৰ ক্ষেত্ৰত ৰিএনফৰ্চমেণ্ট ইমান প্ৰয়োজনীয় নহয়, অৰ্থাৎ ইয়াক ইমান এক্সট্ৰা বুষ্ট আপ কৰিবলগীয়া নহয়।
ইন টিচিং কাৰিকুলাম ইজ কম্প্ৰিহেনচিভ টিচিঙৰ যোনটো কাৰিকুলাম ইয়াৰ পৰিসৰ যথেষ্ট বহল হয় ইন টিচিং কোৱালিটেটিভ এণ্ড কোৱান্টিটিভ টেকনিক্স আৰ ইউজড ফৰ ইভালিউশ্যন মূল্যাংকনৰ ক্ষেত্ৰত টিচিঙত কোৱালিটিভ বা কোৱান্টিটিভ টেকনিক্সবিলাক ব্যৱহাৰ কৰা হয় মূল্যাংকন কৰিবৰ বাবে অৰ্থাৎ আমি শিকনৰ অন্তত তেওঁলোকক মূল্যাংকন কৰিব পাৰোঁ এতিয়া চাওঁ আহক কণ্ডিশ্যনিঙৰ পইণ্টছসমূহ কণ্ডিশ্যনিং ইজ নেৰ' ইন স্ক'প অৰ্থাৎ কণ্ডিশ্যনিঙৰ স্ক'প বা পৰিসৰটো যথেষ্ট সৰু টিচিঙতকৈ আন এটা হৈছে কণ্ডিশ্যনিং এইম টু মডিফিকেশ্যন অফ বিহেভিয়াৰ এণ্ড লাৰ্ণিং অফ হেবিটছ কণ্ডিশ্যনৰ মূল লক্ষ্য কি হৈছে ব্যৱহাৰত সাল সলনি অনা বা উন্নয়ন ঘটোৱা ৰিএনফৰ্চমেণ্ট ইজ নট নেচেচাৰী ইন কণ্ডিশ্যনিং আমি যে চালোঁ টিচিঙত ৰিএনফৰ্চমেণ্ট নেচেচাৰী নহয় কিন্তু কণ্ডিশ্যনিঙৰ ক্ষেত্ৰত ৰিএনফৰ্চমেণ্ট ইজ ভেৰি নেচেচাৰী কাৰিকুলাম ইজ ফিক্সড ইন কণ্ডিশ্যনিং যিদৰে আমি টিচিঙৰ ক্ষেত্ৰত চালোঁ টিচিঙৰ কাৰিকুলামৰ পৰিসৰটো যথেষ্ট বহল কিন্তু কণ্ডিশ্যনিঙৰ যোনটো কাৰিকুলামৰ পৰিসৰ সেইটো যথেষ্ট সৰু বা ফিক্সড হয় এতিয়া চাওঁ আহক হোৱাট আৰ দ্য ডিফাৰেঞ্চ বিটুইন টিচিং এণ্ড ইনষ্ট্ৰাকশ্যন টিচিং আৰু ইনষ্ট্ৰাকশ্যনৰ মাজত কি কি ডিফাৰেঞ্চেছ আছে টিচিং কেন বি ফৰ্মেল এণ্ড ইনফৰ্মেল আগতেও আমি আলোচনা কৰিছোঁ টিচিং দুই ধৰণৰ হ'ব পাৰে ফৰ্মেল বা ইনফৰ্মেল স্ক'প অফ টিচিং ইজ ব্ৰড অৰ্থাৎ টিচিঙৰ যোনটো পৰিসৰ সেইটো যথেষ্ট বহল টিচিং ৱৰ্কছ ফৰ অ'ভাৰঅল ডেভেলপমেণ্ট টিচিঙে এটা ছাইডৰ উন্নয়নত সহায় নকৰে ই অ'ভাৰঅল এজন লাৰ্ণাৰৰ অ'ভাৰঅল সকলো ছাইডৰ পৰা উন্নয়নত সহায় কৰে টিচিং প্ৰডিউচেছ নিউ প্ৰডাক্ট অৰ্থাৎ টিচিঙৰ দ্বাৰা এজন নতুন কথা শিকি নিজৰ গোটেই বিহেভিয়াৰ বা পাৰ্চনেলিটিটো ব্যক্তিসকলে সলনি কৰি নতুন প্ৰডাক্ট হিচাপে নিজকে প্ৰেজেণ্ট কৰিব পাৰে এতিয়া চাওঁ হওক ইনষ্ট্ৰাকশ্যনৰ পইণ্টসমূহ ইনষ্ট্ৰাকশ্যন ইজ অলৱেজ ফৰ্মেল যেনেকৈ টিচিং ফৰ্মেল বা ইনফৰ্মেল দুই ধৰণৰ হয় কিন্তু ইনষ্ট্ৰাকশ্যন সদায় ফৰ্মেল ৱেতে হয় স্ক'প অফ ইনষ্ট্ৰাকশ্যন ইজ ভেৰি নেৰ' মানে টিচিঙৰ তুলনাত ইনষ্ট্ৰাকশ্যনৰ যোনটো স্ক'প বা পৰিসৰ যথেষ্ট সৰু ইনষ্ট্ৰাকশ্যন ৱৰ্কছ ফৰ স্কিল ডেভেলপমেণ্ট যেনেকৈ টিচিঙে অ'ভাৰঅল ডেভেলপমেণ্ট কৰে লাৰ্ণাৰ এজনৰ কিন্তু ইনষ্ট্ৰাকশ্যনে কি কৰে অকল স্কিল ডেভেলপমেণ্টহে কৰে ইনষ্ট্ৰাকশ্যন প্ৰডিউচেছ কাৰ্বন কপি অনলি অৰ্থাৎ ইনষ্ট্ৰাকশ্যনৰ দ্বাৰা কাৰ্বন কপিহে পোৱা যায় যিদৰে শিক্ষকসকলে লাৰ্ণাৰসকলক ইনষ্ট্ৰাক্ট কৰে তেওঁলোকে সেইটোৱে ফ'ল' কৰে ইয়াত লাৰ্ণাৰসকলে নিজৰ বুদ্ধি স্কিল বা ক্ৰিয়েটিভিটি ব্যৱহাৰ বেছিকৈ কৰিব নোৱাৰে এতিয়া চাওঁ আহক দ্য ডিফাৰেঞ্চেছ বিটুইন টিচিং এণ্ড ট্ৰেইনিং টিচিং ইজ থিয়ৰিটিকেল অৰ্থাৎ টিচিং গোটেই প্ৰচেছটো থিয়ৰিৰ ওপৰত ডিপেণ্ড কৰে টিচিং ইজ ফৰ ব্ৰডাৰ এৰিয়া টিচিঙৰ পৰিসৰটো আমি যেনেকৈ ধৰে আলোচনা কৰিছোঁ ইয়াৰ পৰিসৰ যথেষ্ট বহল টিচিং ফ'কাছেছ অন ইম্পাৰ্টিং নলেজ এণ্ড ফেচিলিটি লাৰ্ণিং অৰ্থাৎ টিচিঙে কি কৰে ইম্পাৰ্টিং নলেজ জ্ঞান বুদ্ধি প্ৰদান কৰাৰ ক্ষেত্ৰত সুবিধা কৰি দিয়ে বা সহায় কৰি দিয়ে এতিয়া চাওঁ আহক ট্ৰেইনিঙৰ পইণ্টছসমূহ ট্ৰেইনিং ইজ প্ৰেক্টিকেল যিদৰে টিচিং আছিলে থিয়ৰিটিকেল সেইদৰে ট্ৰেইনিং হৈছে প্ৰেক্টিকেলি লাৰ্ণাৰসকলে কৰি ইয়াত জ্ঞান আহৰণ কৰিব পাৰে ট্ৰেইনিং ইজ ফৰ স্পেচিফিক এৰিয়া ইটছ স্ক'প ইজ নেৰ' যিদৰে টিচিঙৰ স্ক'পটো যথেষ্ট বহল কিন্তু ট্ৰেইনিঙৰ স্ক'পটো যথেষ্ট সৰু ট্ৰেইনিং কনচেনট্ৰেটছ অন ডেভেলপিং স্পেচিফিক স্কিলছ এণ্ড এবিলিটিজ ট্ৰেইনিঙে অকল স্পেচিফিক স্কিলছ আৰু এবিলিটিজবিলাক ডেভেলপ কৰাতহে সহায় কৰে অৰ্থাৎ কিছুমান নিৰ্দিষ্ট স্কিল বা কৌশলৰ উন্নয়নৰ ক্ষেত্ৰতহে ট্ৰেইনিঙে গুৰুত্ব প্ৰদান কৰে এতিয়া চাওঁ আহক ডিফাৰেঞ্চেছ বিটুইন টিচিং এণ্ড ইনডক্ট্ৰিনেশ্যন ইনডক্ট্ৰিনেশ্যন ইজ দ্য প্ৰচেছ অফ এডুকেটিং এ পাৰ্চন উইথ এ ছেট অফ বিলিভছ এণ্ড এটিটিউডছ ইনডক্ট্ৰিনেশ্যনত কি হয় যিকোনো এটা বিশ্বাস লাৰ্ণাৰ এজন বা লাৰ্ণাৰসকলৰ ওপৰত প্ৰদান কৰা হয় লাৰ্ণাৰসকলে উইদাউট এনি কুৱেশ্যন সেই বস্তুটো মানি ল'বলৈ বাধ্য টিচিং দ্য স্ক'প অফ টিচিং ইজ ভেৰি ব্ৰড এজ উই ডিছকাছড আমি আগতেও আলোচনা কৰিছোঁ টিচিঙৰ যোনটো পৰিসৰ সেইটো যথেষ্ট বহল ইন টিচিং ষ্টুডেণ্টছ গেট ফ্ৰীডম টিচিঙত ষ্টুডেণ্টসকলে সকলো ধৰণৰ ফ্ৰীডম পায় টিচিং ইজ এপ্ৰ'চেবল ডাইভাৰ্ছ এণ্ড ফ্লেক্সিবল টিচিঙক সদায় শিকিবৰ কাৰণে আগ্ৰহী কৰি তোলে আৰু এইটো ফ্লেক্সিবল সহজতে চেঞ্জ কৰিব পাৰি বা টিচিং প্ৰচেছটো যদি লাৰ্ণাৰসকলে ভালদৰে আহৰণ কৰিব পৰা নাই এইটো চেঞ্জেছ আনিব পাৰি মিনছ ইট ইজ ফ্লেক্সিবল
এতিয়া চাওঁ আহক ইনডক্ট্ৰিনেশ্যনৰ পইণ্টছসমূহ। ইনডক্ট্ৰিনেশ্যনৰ স্ক'প ইজ ভেৰি নেৰ'। ইয়াৰ স্ক'পটো যথেষ্ট সৰু। ষ্টুডেণ্টছ ডোণ্ট গেট ফ্ৰীডম। যেনেকৈ টিচিঙত ষ্টুডেণ্টসকলে ফ্ৰীডম লাভ কৰে, কিন্তু ইনডক্ট্ৰিনেশ্যনত তেওঁলোকে যোনটো শিক্ষকসকলে প্ৰদান কৰে সেইটোৱে একচেপ্ট কৰিবলৈ বাধ্য। ইনডক্ট্ৰিনেশ্যন ইজ এ ৰিজিড ওৱান ছাইডেড প্ৰচেছ। ইনডক্ট্ৰিনেশ্যন ইজ নট ফ্লেক্সিবল, মানে সহজতে এইটোক সাল সলনি কৰিব পৰা নাযায়, আৰু ওৱান ছাইডেড প্ৰচেছ, অৰ্থাৎ শিক্ষকসকলে ইয়াত মুখ্য ভূমিকা পালন কৰে। এতিয়া কেইটামান MCQ কুৱেশ্যনছ ডিছকাছ কৰি লওঁ আহক। ফাৰ্ষ্টৰটো, স্কুল ইজ এ ডেছ অৰ্গেনাইজেশ্যন, ছ'চিয়েল, কালচাৰেল, ইকনমিক অৰ গ্ৰুপ। ইয়াৰ আনচাৰটো হ'ব স্কুল ইজ এ ছ'চিয়েল অৰ্গেনাইজেশ্যন। নেক্সট, টিচিং কেন বি ডেছ, ফৰ্মেল, ইনফৰ্মেল, ইনষ্টিটিউচনেল অৰ বোথ ফৰ্মেল এণ্ড ইনফৰ্মেল। ইয়াৰ আনচাৰটো হ'ব বোথ ফৰ্মেল এণ্ড ইনফৰ্মেল। Teaching can be both formal and informal. Number 3, students get freedom in instruction, training, conditioning or teaching. ইয়াৰ আনচাৰটো হ'ব টিচিং। ষ্টুডেণ্টসকলে ক'ত ফ্ৰীডম পায়? টিচিং প্ৰচেছত ফ্ৰীডম পায়। নেক্সট, number 4, characteristics of teaching. Teaching is an art, craft as well as science. Teaching is double-sided. Teaching is not an independent activity, or both 1 and 3. ইয়াৰ আনচাৰটো হ'ব both 1 and 3. Teaching can be art and science. Next, number 5, teaching is dominated by learning skills, teaching skills, communication skills or listening skills. ইয়াৰ আনচাৰটো হ'ব communication skills. Teaching is dominated by communication skills, অৰ্থাৎ communication খুবেই প্ৰয়োজন টিচিঙত। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে। ধন্যবাদ।